অসমৰ বিজেপিত বাক কোন তেজপুৰীয়া বুঢ়া বাঘ আৰ পি শৰ্মা আনৰ নহয় এই দাবী স্বয়ং সাংসদ ৰামপ্ৰসাদ শৰ্মাৰ নিজকে বিজেপিৰ ছিনিয়ৰ সজোৱাৰ চেষ্টা আৰ পি শৰ্মাৰ বিভিন্ন সময়ত তুলুঙা মন্তব্যৰে বিতৰ্কৰ সৃষ্টি কৰি অহা তেজপুৰৰ বিজেপি সাংসদ ৰামপ্ৰসাদ শৰ্মাই এইবাৰ বিজেপিত বিচাৰি উলিয়াইছে বাঘ ৰমেন ডেকা এতিয়া অল্ডেষ্ট মানুহ আছে একটিভ পলিটিক্সত আৰু আৰ পি শৰ্মা হ'ল ছেকেণ্ড অল্ডেষ্ট বাঘটো আমি কিমান কৰিছোঁ খোজ কাঢ়ি গোটেই অসম এনে আজি পাৰ্টি পাৱাৰ দাহা নাইতো আমাৰ দমত আহিছে নহ'লে আমি বাঘ আৰু আমি এইটো কষ্ট কৰি খোজ কাঢ়ি কাঢ়ি মানুহ কিমান আৰে ইমান সন্ত্ৰাসবাদ এৰিয়াত গৈ আমি পাৰ্টি কৰিছোঁ নিজকে অসম বিজেপিৰ দ্বিতীয় জ্যেষ্ঠ বুলি দাবী কৰা আৰ পি শৰ্মাৰ মন্তব্য তেওঁৰ বাবে অসমত সৰ্বানন্দ সোণোৱালৰ নেতৃত্বত চৰকাৰ হ'ল আজি এনে ইয়াত ইমান 7 জন এম পি এনে জিকিছে হাৱত বা আপোনাৰ গভৰ্ণমেণ্টে যে আজি সৰ্বানন্দ সোণোৱাল চৰকাৰ হৈছে এনে হৈছে নেকি আমাৰ দমত ইমানেই নহয় বিজেপিৰ তেজপুৰীয়া বাঘ আৰ পি শৰ্মাৰ দাবী তেওঁৱেই আটাইতকৈ জনপ্ৰিয় নেতাও সেয়ে অনায়াসে 2019ৰ লোকসভা নিৰ্বাচনত 3 লাখ ভোটত জয়ী হ'ব আৰ পি শৰ্মা নিৰ্বাচনটো অৱশ্যে জয় হ'ম কোনো সন্দেহ নাই আৰু জয় মানে 3 লাখ ভোটত জয় হ'ম এবাৰ মোৰ নিচিনা পব্লিক ট্ৰাষ্ট থকা মানুহ কম পাব পলিটিক্সত এনি যোনে হওক প্ৰতিদ্বন্দ্বী মই 3 লাখ ভোটত যাম কিন্তু এইজন তেজপুৰীয়া বাঘৰ এতিয়া ভয় এন আৰ চিক লৈ এন আৰ চিৰ প্ৰসংগত বিধায়ক শিলাদিত্য দেৱৰ বিতৰ্কিত মন্তব্যক সমৰ্থন আৰ পি শৰ্মাৰ আৰ পি শৰ্মাৰ দাবী বাংলাদেশীয়ে প্ৰস্তুত কৰা এন আৰ চিৰ হ'ব লাগে তদন্ত শিলাদিত্যই কৈছে যে বহুত বাংলাদেশী মানুহ কম্পিউটাৰ অপাৰেটৰ হিচাপে কাম কৰি আছে বাংলাদেশী যদি কম্পিউটাৰ অপাৰেটৰ হয় আৰু বাংলাদেশীয়ে বাংলাদেশীয়ে নাম সোমাই দিয়ে তেতিয়া এন আৰ চি শুদ্ধ নহ'ব সেইখিনি কথা শিলাদিত্যই কৈছে আৰু সেইটো সেই কথাটো সঠিক কৈছে ঠিক কৈছে তাত ইনকোৱাৰী এটা কৰিব লাগে এন আৰ চি কৰ্তৃপক্ষে উচ্চতম ন্যায়ালয়ৰ প্ৰত্যক্ষ নিৰীক্ষণত হৈ থকা এন আৰ চিক লৈ বিজেপিৰ বিধায়ক শিলাদিত্য দেৱৰ পিছত সাংসদ আৰ পি শৰ্মাৰ সন্দেহে বিশেষ তাৎপৰ্য বহন কৰিছে সময়মতে এন আৰ চিৰ চূড়ান্ত খচৰা প্ৰকাশ নহ'বলৈকে ষড়যন্ত্ৰত লিপ্ত হৈছে নেকি এইসকল নেতা তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথ নিউজ 18 অসম নৰ্থ ইষ্ট